মুখেৰে কলে নহব চিঠি দি জনাব লাগিব বিজেপিৰ মিত্ৰতাক লৈ এইবাৰ এক নতুন শর্ত অগপ নেতাৰ বিজেপিৰ ৰাজ্যিক নেতৃত্বই নহব বুলি কৈ থকাৰ বিপৰীতে ৰাষ্ট্ৰীয় সভাপতি অমিত শ্বাহে স্পষ্টকৈ কলে লোকসভাত অগপৰে থাকিব মিত্ৰতা অমিত শ্বাহৰ এই সিদ্ধান্ত সন্দৰ্ভত অগপ নেতা তথা বিধায়ক ৰমেন্দ্ৰ নাৰায়ণ কলিতাই কলে আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে এইটোতো আমিও জানো সকলোৱে জানে কিন্তু আমি আমাৰ এটা দল হিচাপেতো আমাক হয় ৰাষ্ট্ৰীয় নেতৃত্বৰ পৰা নহয় ৰাজ্যিক নেতৃত্বৰ পৰাতো আমাক কিবা লিখিতভাৱে লাগিব ৰাষ্ট্ৰীয় সভাপতিৰ মিত্ৰতাৰ সিদ্ধান্তৰ পিছতেই সুৰ সলনি হ'ল ৰাজ্যিক সভাপতি ৰঞ্জিত দাসৰ সৌহিদিনালৈকে বিজেপিয়ে অকলেই নিৰ্বাচন খেলিব বুলি কৈ থকা ৰঞ্জিত দাসে মংগলবাৰে কলে মিত্ৰতা যিহেতু ইতিমধ্যে মাননীয় অমিত শ্বাহ ডাঙৰীয়া যোৱা 24 তাৰিখে প্ৰকাশ্যে কৈছে আৰু যিহেতু তেওঁলোকৰ পৰা মিত্ৰতা নাথাকে বুলি কোৱা নাই থাকিব বুলি কৈছে তেওঁলোকৰ পৰা লোকসভাত মিত্ৰতা থকাৰ কথাই কৈছে গতিকে নথকাৰ কোনো কথাই নাই যিহেতু মিত্ৰভাৱে যিহেতু আমি এখন চৰকাৰ চলাই আছো বিজেপিৰ মিত্ৰতা সন্দৰ্ভত ইতিমধ্যে ইতিবাচক ইংগিত দি থৈছে অগপৰ সভাপতি অতুল বৰাই মিত্ৰতা হ'ব বুলি পোনপটীয়াকৈ কোৱাৰ পৰিৱৰ্তে অতুল বৰাই কৈছে বিজেপিৰ সৈতে মিত্ৰতা চলিয়েই আছে এতিয়ালৈকে ভঙা নাই মিত্ৰতা দুই দলৰ নেতৃত্বৰ এনে কথাই প্ৰমাণ কৰে মিত্ৰতা হয়তো থাকিব তেনে ক্ষেত্ৰত প্ৰশ্ন হৈছে আসনক লৈ কিমানখন আসনত প্ৰতিদ্বন্দ্বিতা কৰিব অগপয়ে বিগ ব্ৰাদাৰ বিজেপিয়ে কি দিব অগপক অগপৰ বাবে দুখন আসন এৰিবলৈহে সাজু বিজেপি কিন্তু মাত্ৰ দুখন আসনত সন্তুষ্ট নহয় অগপ অগপ নেতা ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ হুংকাৰ ন্যূনতম 5খন আসন লাগিব অগপক মিনিমাম 5খন মই মোৰ এইটো ব্যক্তিগত কথা সাধন সভাই যদি কয় যে নহয় আমাক 14খনেই লাগে তেনেহ'লে 14খনেই লাগিব সেইটো সাধন সভা দুখনটো কোনো পৰ্যন্ত মই নামানো এয়া ৰমেন্দ্ৰ নাৰায়ণ কলিতাৰ হুংকাৰ সভাপতি অতুল বৰাই বা কি কয় কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে মানৱজ্যোতি বৰুৱা নিউজ 18 অসম নৰ্থ ইষ্ট